দিনমণি মই হতভগীয়া নিজ জ্যোতিৰেই জগত পোহৰাই হৈছিলো গৰ্বিত নাছিলো এবাৰো ভবা নিজ সংসাৰতে যে নামি আহিব ঘন ঘোৰ মালিকা কেনেদৰে কৰো বিশ্বাস কেনেদৰে কৰো বিশ্বাস প্ৰাণৰ প্ৰিয় সন্ধ্যা যে নাই মোৰ কাষে সন্ধ্যা কেনেদৰে সহু মই তোমাৰ বিৰহ নকলা এবাৰো নীৰৱে সহি কলা হল ৰূপে আমার রৌদ্রতা সৃষ্টি করে নিজরে ছায়া রাখি থয়ে আমার কাছে কেনি কলা তুমি আতুরি তোমাকে বিচারি আজি মই খাও হাবাত করে না যায় কাতি জগতর ক্ষুদ্র জীব আমার দৃষ্টির পরা কিন্তু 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 কিয় নাপাও আজি মই তোমাকে বিচারি মাতিছো কাতরে প্রভু কিয় কৰিছা ক্ৰন্দন অসুৰ সাগৰত আজি ডুবিছো মই নিস্তেজ দিনমণি আজি নিজৰ ভুলত ধৈৰ্য ধৰা দিনমণি সকলো বুজিছো কেনেদৰে ধৈৰ্য ধৰো প্ৰভু পৰা নাই মই নিজকে ক্ষমিব ধিক্কাৰ জন্মিছে মোৰ নিজৰ ওপৰত নুবুজিলো নিজ পত্নীৰ দুখ যন্ত্ৰণা অপদাৰ্থ
অপদাৰ্থ স্বামী মই নিশিনি সন্ধ্যাৰ প্ৰতিবিম্ব ছায়া প্ৰথম দৰ্শনতেই কৰিলোঁ সহপাঠ আৰু যেতিয়া চিনিলোঁ বহু হ'ল পলম নদুখিবা কাক প্ৰভু সকলো বিধিৰ প্ৰভু প্ৰতিব্ৰত নাৰী তোমাৰ ভাইচা সন্ধ্যা নীৰৱেই সহি তোমাৰ ৰৌদ্ৰতা জম আৰু জমি নামে দুটি সন্তান দিলে তোমাক উপহাৰ প্ৰভু কোমলাংগীৰ তেওঁ আৰু কিমান সহিব নোৱাৰি আৰু সহিব তোমাৰ ৰৌদ্ৰতা গুচি গ'ল সন্ধ্যা ৰাখি থৈ তোমাৰ কাষে নিজৰে প্ৰতিবিম্ব ছায়া প্ৰভু এতিয়াও আছে সন্ধ্যা ধৰাৰ বক্ষ কি শুনালে প্ৰভু আছে মোৰ ভাইচা ধৰাৰ বক্ষ যোৱা তুমি উত্তৰ কুৰু নামে পুণ্যস্থানে তাতেই পাবা তোমাৰ সন্ধ্যাত অশ্বিনী ৰূপে অশ্বিনী ৰূপে অশ্বিনী ৰূপে যোৱা তুমি আমিও যাওঁ নিষ্কৰ্তব্য উত্তৰ কুৰুত আছে গৈ মোৰ প্ৰাণৰ প্ৰিয়ে অশ্বিনী ৰূপে নাই ই হ'ব নোৱাৰে এতিয়াই যাওঁ মই ভাইটাৰ কাষে সন্ধ্যা প্ৰাণৰ পুতলি সন্ধ্যা আছে আজি এনে ৰূপত মই তাই মোৰ বাবে প্ৰিয়তমা আছে আজি অশ্বিনী ৰূপত ৰবা সন্ধ্যা ময়ো লওঁ আজি অশ্বৰূপ
হোৱা নহয় এয়া সাধাৰণ অশ্ব আহিছে তোমাৰ প্ৰতি সূৰ্যদেৱ অশ্বৰূপে তোমাৰ কাষে তোমাৰ নাখিকাৰে বাহিৰ কৰা বীৰ্যৰ পৰা জনম ল'ব তোমালোকৰ যমজ সন্তান অশ্বিনী কুমাৰ ৰূপে জগতত তেওঁলোক হ'ব বিখ্যাত যোৱা এটি তুমিয়া সূৰ্যদেৱৰ সংগে हरि ओम तत्सत हरि ओम तत्सत हरि ओम तत्सत हे प्रभु ये की घटी से मरते क्यों क्यों आज धर्म ऊपर अथर्व से प्रभाव विस्तार भक्ति मार्गर पर मनुष्यगण भक्ति मार्गर पर मनुष्यगण विचलित जेजने भक्ति मार्ग ग्रहण तेजने माया मोहते आबद्ध शंकित प्रभु ना थकिब नेकी मरतत धर्मर अस्तित्व रक्षा करा प्रभु उद्धार करा मनुष्यगणके ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय
এয়া কি হৈছে মোৰ? কিয় কিয় মই ভগৱন্তক একান্ত চিত্তে কৰিব পৰা নাই ধ্যান? নারায়ণ নারায়ণ নারায়ণ। হে ভৃগুনন্দন, দেৱঋষি কি হৈছে আপোনাৰ? দেৱঋষি, সন্তৰ ওপৰতে দুষ্টৰ প্ৰাদুৰ্ভাৱ দেখি আমাৰ মনতে বাঢ়িছে অস্থিৰতা। নারায়ণ, মনুষ্যৰ মানৱতা কেনিবা হেৰাল। তাকে দেখি আমাৰ মনতে বাঢ়িছে উদ্বিগ্নতা। নারায়ণ ধ্যানে মুক্ত হ'ব পৰা নাই আমি হৰিৰ আৰাধনাটো। নারায়ণ নারায়ণ। হে ভৃগুনন্দন, হরিক নভজি মনুষ্য হয় নষ্ট, হরিক ভজি মনুষ্যই পায় সদ্গতি। কিন্তু এই তত্ত্বলে মৰতৰ মনুষ্যই নলয় আদৰি। মনুষ্য নিজে নিজৰ বন্ধু, নিজে নিজৰ শত্ৰু, নিজে নিজকে ৰাখে, নিজে নিজকে মাৰে। তথাপি ঋষিবৰ আপুনি নহ'ব চিন্তিত। দেৱঋষি ধৰ্মৰে শেষত হ'ব নিশ্চিত জয়। দেৱঋষি, মদিবন, আপোনাৰ বাণী আমাকে কৰিছে আপ্লুত। আনন্দাশ্ৰু আমাৰে হৈছে নিৰ্গত। ভৃগুনন্দন, দেৱঋষি ৰাখিব মনত, বিষয় সুখ জীৱই সকলো জন্মতেই পাব, কিন্তু হৰিৰ সেৱাৰ সামৰ্থ্য পাই কেৱল মনুষ্য জন্মতহে। গতিকে হৃদয়ত স্থাপন কৰি ভগৱন্তক ভক্তিভাৱে ভজিলে শ্ৰী হৰিক নিশ্চয় পাব প্ৰভু নাৰায়ণ। খাম কাটিব মনৰ অস্থিৰতাও। দেৱঋষি, আপোনাকে জনাইছোঁ আমি সহস্ৰ কোটি প্ৰণাম। সঁচাই সন্তৰ সংগতে পাই মুক্তিৰ পথ। অশান্ত মন আমাৰে হ'ল শান্ত। বাঢ়িছে হাবিয়াস আমাৰে তপৰে প্ৰতি। তেন্তে আপুনি হ্ৰদৰ পাৰতে আচৰিত তপ লগে ধ্যানৰ সমাধি। আমিও যাওঁ নিষ্কৰ্তব্য কৰোঁগৈ পালন। নাৰায়ণ নাৰায়ণ। এ হৰিত শৰণ এ লয়াজি দুজন এ হৰিৰ চৰিত্ৰ শ্ৰৱণ এ কীৰ্তন কৰে। এ দুৰ্ঘুৰ পাৰ সংসাৰ সাগৰ ঋতু মহাজনে আত্মীয় প্ৰয়াসে তৰে। ঋতু মহাজনে আত্মীয় প্ৰয়াসে তৰে। নাৰায়ণ নাৰায়ণ। ও নন্দন ইন্দ্র সঙ্গে আহে দেৱগণ দেখি হুবে হৰি হে আরে সঙ্গে
ইন্দ্ৰময় সৰগৰ ৰজা হয় দেৱৰাজ লোভী অমৰত্ব অমৃত পানেৰে লোভী দেৱত্ব দেৱ যজ্ঞেৰে 33 কোটি দেৱতাৰ মই হৈছো পালক কিন্তু দেৱগণ তথাপি মনত মই নাপাওঁ শান্তি নাজানো কিয় মৰতৰ ৰক্ষসুৰতাৰ বাবে বাৰে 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 মোৰ অমৰ ধাম কৰে আক্ৰমণ দেৱৰাজ দেৱৰাজ আমাৰ যি প্ৰাপ্তি অসুৰ দানৱৰ বাবেহি নহৰ সৃষ্টি অগ্নিদেৱ তেনেস্থলত অসুৰ দানৱৰ সৰগ আক্ৰমণ অতিকে স্বাভাৱিক তথাপি দেৱৰাজ নকৰিব চিন্তা অগ্নিদেৱ মই মোৰ এটি পৰশতে দুৰ্বল হয় ধ্বংস সাজু আছো মই অহনিশে সৰগৰ প্ৰহৰী হৈ মোৰ শক্তিক কি আপোনা হবে গৈছে পাহৰি পৱনদেৱ মই গিৰিক হিমালয় মই খেলা ৰঙে নিব পাৰো ৰুৱাই জননী ৰক্ষাৰ হেতু প্ৰতিপ্ৰলে প্ৰতিক্ষণে সাজু আছো মই। আপুৰা খবৰ দৰে অমৰ মণ্ডলী স্বাভিমান মোৰ মনৰ সংশয় মোৰ গ'ল আঁতৰি বলক দেৱগণ দেৱৰাজ মুক্তমৰে সৰগত হবে কৰোগৈ বিচাৰা